চৰাইদেউ জিলাৰ সীমামূৰীয়া অবিভক্ত শিৱসাগৰ জিলা বকতাৰ ঐতিহাসিক বৰদেউশালত দেওবাৰে পালন কৰা হয় উমফা পূজা। আহোম যুগত আহোম স্বৰ্গদেউসকলে অনুষ্ঠিত কৰা জনপ্ৰিয় উৎসৱটিয়ে হ'ল উমফা পূজা। টাই আহোম জনগোষ্ঠীৰ এটা ঐতিহাসিক কৰ্ম উমফা পূজা। দেওবাৰে ঐতিহ্যমণ্ডিত আৰু চেং লগা বকতা বৰদেউশালত টি ফি চাঙত সমূহ ৰাইজৰ সহযোগত এই উমফা পূজা পালন কৰা হয়। স্বৰ্গদেউসকলৰ সময়ৰ পৰা পৰম্পৰাগতভাৱে উদযাপন কৰি অহা উমফা পূজাত টাই আহোমৰ উপাস্য আঠটা মহাজাগতিক শক্তিৰ লগতে হিন্দু দেৱ দেৱী প্ৰতিবেশী জাতি জনগোষ্ঠীৰ উপাস্য শক্তিসমূহকো পাং সজাই উপাসনা কৰা হয়। মহন দেউধাই বাইলুং এই তিনি বংশৰ লগতে এই উমফা পূজাত অসমৰ সকলো জাতি জনগোষ্ঠীৰ ঐক্য সম্প্ৰীতি আৰু কুশল মংগলৰ বাবে নানা উপাচাৰ উৎসৰ্গাৰ দ্বাৰা উপাসনা কৰা নিয়ম। অবিভক্ত শিৱসাগৰ জিলাৰ বকতাৰ বৰদেউশালৰ উমফা পূজাত অংশ লয় কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিট আৰু সাংসদ গৌৰৱ গগৈ। বকতা বৰদেউশালত অনুষ্ঠিত আহোমৰ ধৰ্মীয় অনুষ্ঠান উমফা পূজাত দুয়োগৰাকীয়ে অংশগ্ৰহণ কৰে আৰু মনুঙৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰে। কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ সৈতে অসম চৰকাৰৰ মন্ত্ৰী যোগেন মোহন আৰু ডিমৌ সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁই সংগ দিয়ে। সাংসদ গৌৰৱ গগৈৰ সৈতে বিধানসভাৰ বিৰোধী দলৰ দলপতি তথা নাজিৰা সমষ্টিৰ বিধায়ক দেৱব্ৰত শইকীয়াই সংগ দিয়ে। উল্লেখ যে আহোম স্বৰ্গদেউসকলৰ দিনৰে পৰা বকতা বৰদেউশালত উমফা পূজা অনুষ্ঠিত কৰি আহিছিল আৰু এতিয়াও সেই পৰম্পৰা ৰক্ষা কৰি বকতাৰ ৰাইজে উমফা আয়োজন কৰি অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ শান্তি আৰু উন্নতিৰ বাবে সেৱা আগবঢ়ায়। এই উমফা পূজাত শাসক বিৰোধীৰ মহামিলনৰ দৃশ্য বন্দী হ'ল সাংবাদিকৰ কেমেৰাত। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।